এইকেটা এডভার্টাইজমেন্ট প্রকাশ হয়েছিল আমি দেখাইছো অক্টোবরের 31 তারিখে এডভার্টাইজমেন্ট মুকলি হয়েছিল এই সমূহ এডভার্টাইজমেন্টত যে বিজ্ঞাপন প্রকাশ পাইছিল তাত সকল কথা লিখি দিয়া হয়েছিল ইয়াত স্পষ্টভাবে লিখি দিয়া হয়েছে যে কিমান তারিখের ভিতর আপনাদের আবেদন করব পারিব কিমান লাগিব ওয়েবসাইট গেটা চাই লোক www.sebaonline.org এয়া হয়েছে ওয়েবসাইট লিখি দি আর www.assam.gov.in assam.gov.in এইটো হয়েছে ওয়েবসাইট এই দুটা ওয়েবসাইটত কৰিব পাৰিব নৱেম্বৰৰ 10 তাৰিখৰ পৰা নৱেম্বৰৰ 10 তাৰিখৰ পৰা আপুনি আবেদন কৰিব পাৰিব assam.gov.in আৰু 10 নৱেম্বৰৰ পৰা 29 ডিসেম্বৰৰ ভিতৰত কৰিব লাগিব assam.gov.in এয়া হৈছে বিশেষ ওয়েবসাইটটো আমি আপোনালোকক দেখুৱালো ইয়াতে আজি কাইলৈ এই ওয়েবসাইটটোত যি এডভাৰ্টাইজমেণ্ট দেখিছে নিউ লিখা আছে ইয়াতে আপোনালোকে তথ্য পাব ইয়াত গৈ আপোনালোকৰ শিক্ষাগত অৰ্হতাৰ তথ্য কোন বিদ্যালয়ৰ পৰা পাছ কৰিছে আপোনাৰ যিসমূহ ব্যক্তিগত তথ্য আছে সেইসমূহ দিব লাগিব কোন জিলাৰ আপুনি বাসিন্দা কোন ডিপাৰ্টমেণ্টত কৰিব আপুনি তৃতীয় বৰ্গৰ কাৰণে কৰিবনে চতুৰ্থ বৰ্গৰ কাৰণে তাত গৈ এপ্লাই কৰিব পাৰিব দ্বিতীয়টো ৱেবছাইট হৈছে sebaonline.org এই ৱেবছাইটত আপোনালোকে কৰিব পাৰিব এই সেবাৰ এই ৱেবছাইটত উপলব্ধ হ'ব আৰু বিজ্ঞাপনকেইটাত কেইবাটাও গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰা হৈছে কি কৰা কি কথা উল্লেখ কৰা হৈছে আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত আমি দেখুৱাইছো কাইলৈ পৰা 29 ডিসেম্বৰৰ ভিতৰত আপোনালোকে এপ্লাই কৰক আজি 9 তাৰিখ কাইলৈ পৰা ইয়া উপলব্ধ হ'ব অনলাইনত যোৱাৰ পিছত যিবিলাক মেণ্ডেটৰী মাৰ্ক থাকিব সেইবিলাক আপোনালোকে ফিল আপ কৰিব লাগিব তৃতীয়টো নিয়ম কৈ দিয়া হৈছে চতুৰ্থটো নিয়ম হৈছে গতিকে এইটোত গুৰুত্ব দিব সকলোৱে খৰধৰকৈ আবেদন নকৰিব সকলো পঢ়া শুনা কৰি লৈ যি যি তথ্য আপুনি দিছে শুদ্ধকৈ এই তথ্যবিলাক দাখিল কৰক কিয়নো কিবা কাৰণত যদি ভুল হৈ যায় আপুনি আৰু এডিট কৰিব নোৱাৰিব ৰিছাবমিট আপুনি কৰিব নোৱাৰিব এই চতুৰ্থ পইণ্টটো সকলোৱে গুৰুত্ব দিব পঞ্চম পইণ্টটো আপুনি যেতিয়া সাবমিট কৰি দিব আপোনাক এটা বিশেষ নাম্বাৰ দিয়া হ'ব এটা ইউনিক নাম্বাৰ দিয়া হ'ব এই ইউনিক নাম্বাৰটো আপুনি ৰাখি থ'ব এই ইউনিক নাম্বাৰটোৰ জৰিয়তে আপোনাৰ এডমিশ্যন কাৰ্ড হওক বা আপোনাৰ এক্সামিনেশ্যন চেণ্টাৰ হওক য'ত আপুনি পৰীক্ষা দিব লাগিব সেই সকলো কথা এই ইউনিক নাম্বাৰটোৰ জৰিয়তে আপুনি লাভ কৰিব গতিকে কেতিয়াবা এনেকুৱা হয় বহুতে ৱেবছাইটটো খুলিছে সাবমিট নহ'ব পাৰে সাবমিট নহ'ল বুলি আপুনি বাকী নিদিব দুই তিনিবাৰ বাৰে বাৰে চেষ্টা কৰি থাকক কৈ দিছে যে টেকনিকেল ৰিজনৰ বাবে সাবমিট নহ'লে তেওঁলোক দায়ী নহ'ব গতিকে সময় দিছে 10 তাৰিখৰ পৰা কাইলৈ পৰা 29 ডিচেম্বৰলৈ এই টাইমখিনিৰ ভিতৰত কৰক সেবাৰ যি আমি ক'লোঁ sebaonline.org যিটো ৱেবছাইট আছিলে তাতে আপোনালোকৰ যিখন এডমিট কাৰ্ড আহিব এডমিট কাৰ্ডৰ তথ্য হৈ ৱেবছাইটত উপলব্ধ হ'ব আপোনালোকে অনলাইনত ডাউনলোড কৰিব পাৰিব এইসমূহ হৈছে এপ্লিকেশ্যন প্ৰচিডিঅৰ যি কাইলৈ পৰা খোল খাই যাব ভালকৈ পঢ়ি ল'ব শুদ্ধকৈ এণ্ট্ৰি কৰক প্ৰতিটো তথ্য শুদ্ধকৈ দিয়ক ৰি এডিট আৰু ৰিছাবমিশ্যন কৰিব নোৱাৰিব এতিয়া ছিলেকশ্যন প্ৰচিডিঅৰত চাওক গতিকে যি পৰীক্ষা হ'ব আপোনাৰ ৰিটেন এক্সাম হ'ব ৰিটেন এক্সামৰ নিয়মসমূহ আপোনালোকে জানিব যিসকলে আগতে পৰীক্ষা দিছে তেওঁলোকেও গম পাব এই নিয়মসমূহ মানিব লাগিব আৰু এবাৰ লিখিত পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পিছত আপোনালোকৰ কম্পিউটাৰ স্কিলৰ ওপৰত পৰীক্ষা অনুষ্ঠিত হ'ব যদি ষ্টেনোগ্ৰাফী লাগে তাৰ ওপৰত হ'ব যদি চতুৰ্থ বৰ্গৰ কোনোবাই গাড়ী চালনাৰ বাবে চালকৰ বাবে দিছে তেতিয়া ড্ৰাইভিং স্কিলৰ ওপৰত লোৱা হ'ব আপোনাৰ বয়সৰ প্ৰমাণ পত্ৰ আনিব লাগিব এই কথাকেইটা গুৰুত্ব চাওক কাষ্ট চাৰ্টিফিকেট যদি আপুনি কাষ্ট চাৰ্টিফিকেট দিছে যদি এছ চি এছ টি অ' বি চি এম অ' বি চি এনেকুৱা হয় এইসমূহ চাৰ্টিফিকেট আনিব লাগিব এডুকেশ্যনেল কোৱালিফিকেশ্যন চাৰ্টিফিকেট আপোনাৰ শিক্ষাগত অৰ্হতা কিমান তাৰ চাৰ্টিফিকেট আপোনাৰ লগত লাগিব কম্পিউটাৰ প্ৰফিচিয়েন্সি চাৰ্টিফিকেট এজ এপ্লিকেবল আপোনাৰ কম্পিউটাৰ স্কিল আছে নে নাই এনেকুৱা প্ৰমাণ পত্ৰ লাগিব যদি বিশেষভাৱে সক্ষম ডিছএবিলিটি চাৰ্টিফিকেট তেতিয়া আপুনি লাগিব ডিক্লেৰেশ্যন অফ দ্য ফ্ৰম এ ৰুল আসাম পাব্লিক চাৰ্ভিচ এপ্লিকেশ্যন এই সকলোবিলাক তথ্য দিব আদাৰ কণ্ডিশ্যনছ কি কি আছে যদি আপোনালোকে আন চাকৰি কৰি আছে তাৰপিছত ইয়াৰ বাবে আবেদন কৰিছে তে এন অ' চি আপোনাৰ প্ৰয়োজন হ'ব সমান্তৰালভাৱে বিভিন্ন নিয়ম দি দিছে এই নিয়মখিনি সম্পূৰ্ণৰূপে পঢ়ি ল'ব কোনোবাই যদি আজিও নিয়মখিনি গম পোৱা নাই পুনৰবাৰ কৈ দিছোঁ ক'ত উপলব্ধ আছে ৱেবছাইটটোত যাব www.assam.a ৱেবছাইটটো মাৰ্ক কৰি লওক assam.gov.in assam.gov.in আমাৰ লিখোঁতে এটা ডট থাকি গৈছিলে সেইটো ৰেক্টিফাই কৰি দিয়াৰ বাবে অনুৰোধ কৰিছোঁ assam.gov.in এই ৱেবছাইটটোত যাওক তাত গৈ যি লেটেষ্ট আপডেটত আহক লেটেষ্ট আপডেটত যাওক তাত গৈ দেখিব এডভাৰ্টাইজমেণ্ট নিউ এণ্ড নিউ এইকেইটা যিকেইটা 31 অক্টোবৰ আছে ইয়াত গৈ ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে এখন উইণ্ড' আহিব তাত আপোনাৰ এই সমগ্ৰ প্ৰক্ৰিয়াটো কিমানটা পদ আছে কেতিয়া কেটেগৰীৰ বাবে কি আছে এইচ এছ এল চি লেভেলত কি আছে বা তাৰ তলৰ লেভেলত কি আছিলে সকলো কথা আহিব 7600 আছেনে কিমান আছে সকলো গম পাব আৰু আটাইতকৈ ডাঙৰ কথা হৈছে ইয়াত কোনো ধৰণৰ মাচুল নাই ইয়াত লিখি দিছে দিয়াৰ মাচুল দিব নালাগে আৰু এজ যদি চাই দ্য কেণ্ডিডেট 18 বছৰতকৈ কম হ'ব নালাগিব মিনিমাম 18 ইয়াৰ্ছ আৰু মেক্সিমাম 40 ইয়াৰ্ছ এণ্ড নট মৰ দেন 40 ইয়াৰ্ছ অৰ্থাৎ সৰ্বাধিক 40 বছৰ হ'ব লাগিব অৱশ্যে 5 ইয়াৰ্ছ ফৰ এছ টি এছ টি কেণ্ডিডেট এটা এক্সামশ্যন আছে 3 ইয়াৰ্ছ ফৰ অ' বি চি এম অ' বি চি কেণ্ডিডেট 2 ইয়াৰ্ছ ফৰ এক্স ছাৰ্ভিচমেন এণ্ড 10 ইয়াৰ্ছ ফৰ স্পেচিয়েলি এবল যিসকল আছে এইসমূহ নিয়ম ইয়াত দিয়া হৈছে আপোনাৰ ডকুমেণ্টছ আপুনি কি কি আপলোড কৰিব লাগিব এই কথাটো বহুতে সুধি আছে আমাক লাইভতে সুধি আছে ডকুমেণ্টছ কি কি লাগিব আপুনি ৰিচেণ্ট
পাসপোর্ট সাইজ ফটোগ্রাফ আপনার শেহতীয় পাসপোর্ট সাইজ ফটোগ্রাফ আপনি রেডি করে রাখুন আপলোড করার পরিবর্তে স্ক্যান সিগনেচার অব দ্য ক্যান্ডিডেট।